Welcome to my YouTube channel. Aji moi apnaloko khir banai dekham. Moi keneke khir banam hetu dekham apnaloko video tu sai thakibo. Eya moi prothomote eta botuat ene dore gaisheni gorom korisu. Gorom korar pasot iat moi seni dim. Apnaloke sai thak. Eya moi एक लीटर गाखी लैसू या स्टील कपत एक कप चीनी ढालीसू आपनालके आपनालकर मन अनुसारी चीनी दिबो पारे म एक कप ढालियो आको आरो अलप चीनी दे दिसु म कारण अलप बेसी मिठा तो लागे ए कारण म अलप बेसी के मिठा तो दिसु आरो चीनी खिनि दियार पासत भालके मिक्स हबो कारण एनके म हेता पाते रख हिना आसु जाते हकलु चीनीखिनि ভাল লয় মিক্স হয় লয় এয়া সাউ এনেকে মই মিক্স কৰিছো আসলতে আজি একো পায়স বনোৱাৰ প্লেনিং নাছিলে লৰাটোৱে পায়স খাম কলে হে কাৰণে মই একো জুগাৰ নহয়া কৈ বনাই দিছো ঘৰতে যিখিনি বস্তু আছে সেইখিনি বনাই দিছো জহা চাউলৰ পায়স জহা চাউল আছে ঘর সেই কারণে জহা চাউল এ পায়সটো বনাই দিছো আপোনালোকে যদি আপোনালোকৰ যদি খাব মন যায় ঘৰতে থকা গেইটামান বস্তুৱে এনেকে পায়স বনাই খাব পাৰে ইয়া চাউলখিনি ইয়াছো পানীত তিয়াই লোৱাৰ পিছত এনেকুৱা হৈছে কোমল অলপ অলপ কোমল কোমল হৈছে এই পানীখিনি মই টুকিলে ইয়াত দিম কারণ ঘর মানু নাই মই আর মূল লড়াটে সেকারণে মানে খুব কমকে বনাইছো পায়সটো এয়া ইয়া অনু হাই কই দিয়া হাই কই দিয়া হাই কই দিয়া এয়া খাবর কারণে রেডি হয়ে আছে এয়া হাই কই দিয়া অনু এয়া মূল পায়স রেডি লাস্টত এনেকুৱা হৈ গ'ল কেমেৰাটো ভালকৈ অহা নাই নিচিনা পাইছে তেনেহ'লে দেখাই দিছোঁ ইয়াছো এনেকৈ অলপ পানী পানী হৈ থাকিলে গাখীৰটো বেছিকৈ হৈ থাকিলে মই খাই ভাল পাওঁ এয়া আমাৰ পায়স ৰেডি এইটো উঠালি এইটো বেটা এয়া পায়স ৰেডি হৈ গ'ল এয়া লৈ ল'লোঁ খাই কেনে এয়া দেখিছে বেটাই পায়স খাইছে এই যে কাপটো দেখিছে ইয়াত মই লৈছোঁ গাখীৰ চাহ এক কাপ বেটা হৰলিক্স অলপ বনাই দিছে এয়া মোক এনিভাৰ্চেৰীত মোৰ মানুহজনে গিফ্ট দিছিলে এয়া চ' আমাৰ এনিভাৰ্চেৰী হৈছে লাষ্ট ডিচেম্বৰৰ মানে 30 তাৰিখে হৈছিলে 31 দিনীয়া হয় ডিচেম্বৰ মাহটো কিন্তু ঘৰত হেৰি কৰা নিয়মটো হৈছিলে 31 তাৰিখে সেইকাৰণে আমি লাষ্ট ডিচেম্বৰটোকে আমাৰ এনিভাৰ্চেৰী হিচাপে মানে এয়া চ' এয়া মই আৰু হি ফটোকপি এয়া বেটাৰ ফটোকপি দি এনেদৰে আমাৰ এনিভাৰ্চেৰীত সি মোক গিফ্ট দিছিলে এয়া এয়া বেটাৰ খাইছে হাই কৈ দিয়া বেটা হাই কোৱা হাই এই টেবুলৰ এতিয়া ওপৰত উঠি ল'ব এয়া চব টেবুলৰ ডাইনিং টেবুলৰ ওপৰত উঠি এনেদৰে হাই কোৱা হাই মইতো হাই কৈ দিয়া আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আকৌ অন্য এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পোৱা মোৰ ভিডিঅ'বোৰ চাই থাকিব লগতে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই